हाय एवरीवन সকলোকে স্বাগতম জনাইছো গিতালি সলিহা অন্য এটা ভিডিওলে। আজি ভিডিওটোত মই আপোনালোকৰ কাৰণে পাকঘৰৰ সুবিধাৰ হেতু নিজৰ এক্সপেৰিয়েন্সৰ পৰা আগতে বহুতক কৰাও দেখিছো, সেইটো মই নিজেও কৰি চাইছিলোঁ, তাৰ পাছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো আৰু আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব। তেন্তে চাব ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ আৰু আপোনালোকৰ অনুভৱ কমেন্ট কৰি মোক জনাব। আৰু যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকে মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। গ'লেও কমেণ্ট কৰিছে, প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে নটিফিকেশ্যনবিলাক আপোনালোকে সময়মতে পাই থাকে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া গ্ৰীণ মটৰৰ ছিজন হয় আৰু আপোনালোকে এনেকৈ হয়তো বহুতে সৰহকৈ 2 কেজি 3 কেজিকৈ মটৰ কিনি আনে। ময়ো কিনি আনিছিলোঁ এনেদৰে মটৰ আৰু এই মটৰখিনি গুচাওঁতে আমাৰ বহুতখিনি সময় লাগে আৰু সেয়েহে মই আজি দেখুৱাম যে মটৰ আপোনালোকে পটককৈ কেনেদৰে ছিঙি পেলাই মানে গুটি উলিয়াই পেলাই আপোনালোকে এসপ্তাহৰ কাৰণে ষ্টোৰেজ কৰি থ'ব পাৰে। আৰু এই টিপছটো হয়তো আপোনালোকৰ কামত আহিব বুলি মই ভাবি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তেনেকৈ মই অলপমান ঠাণ্ডা পানী আৰু এই পানীখিনি মই পূৰা উতলিবলৈ দিম। এতিয়া পানীখিনি উতলিবলৈ আৰম্ভ কৰিছে আৰু এতিয়া ইয়াত মই বজাৰৰ পৰা কিনি আনি থোৱা মটৰখিনি দি দিম। পানীখিনি প্ৰায় উতলিবলৈ ধৰিছে মটৰখিনিৰ লগত আৰু এনেদৰে আপোনালোকে হেঁচি হেঁচি দিব এখন চামুচ বা হেতা লৈ পেলাই যাতে ওপৰখিনি তললৈ যাব পাৰে ভালদৰে। এইখিনি এতিয়া ধুনীয়াকৈ উতলি আহিছে আৰু মই গেছটো অফ কৰি দিম। এইখিনি এনেদৰে মই অকণমান দেৰি থৈ দিম আৰু সেইখিনি সময়ত আপোনালোকে ঘৰৰ বেলেগ কাম কৰি ল'ব পাৰে। আৰু এইখিনি ঠাণ্ডা হোৱাৰ পাছত লাহে লাহে এৰুৱাই দিলে গোটেইখিনি এৰি যাব। প্ৰথমতে কৰি লোৱা মটৰখিনি ঠাণ্ডা হয় মানে মই ইয়াত আকৌ নতুনকৈ অলপ মটৰ দি দিছোঁ আৰু এতিয়া এইখিনি মই ইয়াত এনেদৰে গুচাই যাম। এইটো এনেদৰে পিটিকি দিলে হৈ যায়, খুব সহজে এৰাই যায়। এনেদৰে মই গোটেইখিনি মটৰ এৰুৱাই ল'ম। আপোনাৰ সময়ো বাচিলে, আপুনি সেইটো সময়তে দুটা কাম বেছিকৈ কৰিব পাৰিলে, নহ'লে মটৰখিনি লৈ ল'লে প্ৰায় সময়ৰ আধাখিনি গুচিয়ে যায়। এনেকৈ কৰি চাবচোন, আপোনালোকৰো সুবিধা হ'ব। মটৰখিনি বইল কৰাৰ পিছত যদি গৰমে গৰমে এৰুৱাব নোৱাৰে আপোনালোকে অকণমান ইয়াত ঠাণ্ডা পানী দি ল'ব আৰু ঠাণ্ডা পানী দি ল'লেও আপোনালোকে সুবিধা পাব এৰুৱাবলৈ। কিমান পটককৈ এৰাই যাব চাব। এয়া চাওক, এখন হাতেৰে মই কৰিছোঁ, এখন হাতেৰে কৰিবলৈও সুবিধা হয়। ধুনীয়াকৈ এৰাই গৈছে গোটেই মটৰখিনি। এনেদৰে 5 মিনিটত আপোনালোকে 1 কেজি নালাগে 3 কেজি মটৰলৈকে ছিঙি শেষ কৰিব পাৰিব। এইখিনি মই গোটেই মটৰখিনি এনেদৰে গুটিখিনি উলিয়াই ললোঁ আৰু এটা ষ্ট্ৰেইনাৰত থৈ দিছোঁ যাতে ইয়াৰ পৰা যিখিনি পানী এক্সট্ৰা থাকে সেইখিনি নিগৰি পেলাই তলৰটোত পৰি যাব
আর মানে লো লোসো এটা এয়ারটাইট কন্টেইনার হয়। এই আগতে আইসক্রিম কন্টেইনার আসলে এনেদরে আপনার যদি কিনা এয়ারটাইট কন্টেইনার থাকে বা জিপসও পো যায় আজিকালি সেইবাকত স্টোর করে ফ্রিজত থ দিলে এসপ্তাহের কারণে ধুনিয়া হয়ে থাকে। আর আজির ভিডিওটি ইমানে আসলে আশা রাখি আপনার আজির ভিডিওটি ভাল লাগিলে আর এনেকা টিপস মাঝে মাঝে মই লৈ আহিম। আর যদি ভাল লাগিলে মোর চ্যানেলটা একটা লাইক করব, কমেন্ট করব আর সাবস্ক্রাইব করব নপাহরিব যখন নতুন ভিউয়ার্স। তেন্তে আজির ভিডিওটি ইমানে, থ্যাংক ইউ, বাই বাই।